আসাম হিষ্ট্ৰী শালস্তম্ভ বংশৰ বিষয়ে 90 ছেকেণ্ডৰ ভিতৰত জানিবলৈ চেষ্টা কৰিম। বৰ্মন বংশৰ ৰজা অবিবাহিত হোৱাৰ বাবে, মানে ভাস্কৰ বৰ্মন অবিবাহিত হোৱাৰ বাবে আৰু কোনো উত্তৰাধিকাৰী নথকাৰ বাবে তেওঁৰ মৃত্যুৰ পিছত কামৰূপৰ সিংহাসনক লৈ যুঁজভাগৰ আৰম্ভ হয়। সেই অৱশেষত 1655 খ্ৰীষ্টাব্দত শালস্তম্ভ নামৰ এজন বিষয়াই কৰে সিংহাসন অধিকাৰ কৰে আৰু নিজৰ নাম অনুসৰি শালস্তম্ভ নামৰ এটি নতুন ৰাজবংশৰ প্ৰতিষ্ঠা কৰে। শালস্তম্ভৰ অৰ্থ হ'ল শাল বা শালখুটাৰ দৰে শক্তিশালী। শালস্তম্ভ বংশৰ শ্ৰেষ্ঠ ৰজাজনৰ নাম হ'ল শ্ৰীহৰ্ষদেৱ বা শ্ৰীহৰ্ষ। শালস্তম্ভ বংশৰ ৰাজধানী আছিল হৰূপেশ্বৰ বা হতপেশ্বৰ আৰু শ্ৰীহৰ্ষদেৱে তেওঁৰ কন্যা ৰাজ্যমতীক নেপালৰ ৰজা জয়দেৱলৈ বিয়া দিছিল। প্ৰশ্ন হ'ব পাৰে যে শ্ৰীহৰ্ষদেৱে তেওঁৰ কন্যাক ক'ত বিয়া দিছিল আৰু নেপালৰ মহাৰাণী হৈ ৰাজ্যমতীৰ নেপালৰ যেতিয়া বাহন মহাৰাণী হয় ৰাজ্যমতীয়ে বিখ্যাত পশুপতী নাথ মন্দিৰ নিৰ্মাণ কৰোৱাইছিল। প্ৰশ্ন হ'ব পাৰে যে বিখ্যাত পশুপতী নাথ মন্দিৰ কোনে কৰাইছিল আৰু ইয়াতে অসমৰ কোন জড়িত হৈছিল ৰাজ্যমন্ত্ৰী।